ঠাইখিনি কাটি লৈছোঁ। আহক এতিয়া আমি কেকটো বনাওঁ। ইয়াত অকণমান ক্ৰীম লগাই লৈছোঁ যাতে ব্ৰেডটো লৰচৰ হৈ নাযায়। মাজত থৈ ল'ব লাগিব। তাৰপিছত এতিয়া মই চেনি চিৰাপটো দি দিম। অলপ বেছি বেছিকৈ দিম যাতে পেটটো ছফ্ট হৈ যায়। তাৰপিছত তাৰ ওপৰত মই ইচপত বেৰ দি দিম। একেধৰণে চিৰাপটো দিম। চাৰিওফালে ক্ৰীম লগাই দিলোঁ। এতিয়া মিহি কৰিম। কোনোবা আহিছে চাগে? চকলেট ৰুকি ল'লোঁ।
হ'লনে?